ঐতিহাসিক সিদ্ধান্ত অনুসৰি কেবিনেটে ৰাজ্যখনত 79টা মহকুমা অথবা উপজিলা গঠন কৰে। এই উপজিলাসমূহ বিধানসভাৰ সমষ্টিসমূহে উপজিলা হ'ব। সদৰখিনিক বাদ দি ছিক্স শ্বিডিউলক বাদ দি বিধানসভা সমষ্টিসমূহক মহকুমা যাক অথবা উপজিলা, মহকুমা হ'লে মহকুমাধিপতি থাকে, ইয়াত অতিৰিক্ত উপায়ুক্ত থাকিব। দীৰ্ঘ সময় ধৰি 1990 চনৰ পৰা অসমত ডিষ্টাৰ্ব এৰিয়া এক্ট আছিলে। আজি সেই ডিষ্টাৰ্ব এৰিয়া এক্ট প্ৰত্যাহাৰ কৰি অসম চৰকাৰে সমগ্ৰ আমাৰ এক প্ৰকাৰ ক'ব গ'লে ৰাজ্যখনকে এটা শান্তিৰ দিশলৈ লৈ যোৱাৰ বাবে আমি যিটো প্ৰয়াস কৰিছিলোঁ সেই প্ৰয়াসক আজি এটা আনুষ্ঠানিকভাৱে ৰূপ দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰে।